কথা হৈছে যিখন মাছমি প্ৰডাকচন যিখন ছবি কৰিব গৈ আছো চেলেঞ্জ আৰু মই কেৰেক্টাৰটো যথেষ্ট মই আশাবাদী যে এই কেৰেক্টাৰটো ভেৰিয়েশ্যন আছে প্ৰত্যেকজন অভিনেতা এইটো এইজত অন্তত মই ভাবোঁ মানে অভিনয় কৰিবৰ কাৰণে কিছুমান স্কোপ থাকে না চৰিত্ৰ বিচাৰি পাওঁ আৰু মই ভাবোঁ এই কেৰেক্টাৰটো অভিজিৎ ভট্টাচাৰ্যই খুব সুন্দৰভাৱে লিখিছে দুটা ষ্টেজ আছে কেৰেক্টাৰটো আৰু বিভিন্ন আৰু ভাল লাগিব কি অসম অকল অসমীয়া শিল্পীক থকাৰ উপৰিও আমাৰ বেংগলৰ হওক বা হিন্দী ছবিৰ লগত জড়িত শিল্পী কলাকুশলী যিসকলৰ নাম অতি সোনকালে জনা মই ক'ব পাৰোঁ নাম কিছুকেইটা কি তেওঁলোকে কিবা ডেটছ লৈ কিবা খেলিমেলি হৈছে ডেটছটো মিলিলে ধুনীয়াকৈ তেওঁলোকে আপোনালোকক জনাব পাৰিব প্ৰতিষ্ঠিত চিনাকি মুখ কেইখনে ইয়াত অভিনয় কৰিব আৰু মই ভাবোঁ এইটো অসমীয়া ছবিৰ কাৰণে এটা প্লাছ পইণ্ট বুলি ভাবোঁ যিহেতু পেন ইণ্ডিয়াত অলৰেডি অসমীয়া ছবি ৰিলিজ হৈছে অলপ ৰামোজী ফিল্ম চিটিত যেতিয়া 50% চিনেমাৰ কাম হ'ব আৰু মই ভাবোঁ সেই ক্ষেত্ৰত মই অসমীয়া আমাৰ যিবিলাক কালচাৰ হওক অসমীয়া লোকেশ্যন কিছুমান অসমৰ লোকেশ্যন কিছুমান যিবিলাক এক্সপ'জ হোৱা নাই ভাৰ্জিন লোকেশ্যন কিছুমান আছে নৰ্থ ইষ্টৰ সেই লোকেশ্যনবিলাকতো শ্বুটিং হ'ব আৰু মই বিশেষকৈ মোৰ কেৰেক্টাৰটো যথেষ্ট ভাল লাগিছে আশাবাদী এই কেৰেক্টাৰটো কিমান দূৰ কৰিব পাৰোঁ নাজানো কিন্তু কষ্ট কৰিম যাতে ভাল চৰিত্ৰ এটা যাতে দৰ্শকক দেখুৱাব পাৰোঁ এই ছবিখন যেতিয়া মোৰ লগত কথা পাতিছিল মাছমি আলম আৰু আমাৰ হাফিজুৰ ছাইদ হাফিজুৰে তেতিয়া তেওঁলোকে এখন সৰ্বাংগ মানে কি ধৰক অসমীয়া ছবি এটা পেন ইণ্ডিয়া জেনেৰেলিতে আমাৰ ৰিলিজ হৈছে কাঞ্চনজংঘা মিছন চাইনা ৰত্নাকৰ অমুক তেওঁলোকে ধৰক এতিয়া আমি বেংগলৰ হওক বা বম্বে ইণ্ডাষ্ট্ৰী হওক সকলো মিলি তেওঁলোকে ডাব হয়তো ছবিখন ডাব হ'ব মই যিটো গম পাইছোঁ হিন্দী হ'ব বেংগলী হ'ব সেইকাৰণে তাৰো কিছুমান শিল্পী থাকিব আৰু অসমৰ শিল্পী থাকিব সকলো সংমিশ্ৰণ এখন ভাল ছবি দিবৰ কাৰণে চেষ্টা কৰিব আৰু কথাটো কি আছে ইয়াত গোটেই ইয়াং ল'ৰা ছোৱালীবিলাকে একেলগে কাম কৰিছে ইয়াং যিখিনি টেলেণ্টেড ল'ৰা ছোৱালী আছে সুবিধা পোৱা নাই তেওঁলোকক সুবিধা দিবৰ কাৰণে চেষ্টা কৰিছে সংগীত পৰিচালনা কৰিব অজয় ফুকনে কাহিনী চিত্ৰনাট্য সংলাপ লিখিব অভিজিৎ ভট্টাচাৰ্যই আৰু মই ভাবোঁ ছবিখনৰ ষ্টৰী লাইনটো যথেষ্ট সবল আৰু খুব মোৰ ভাল লগা এটা চৰিত্ৰ বুলি ক'ব লাগিব মই আৰু মই আশাবাদী ছবিখনক লৈ আৰু বম্বেৰ এগৰাকী হয়তো অভিনেতা অভিনেত্ৰী কাৰোবাৰ লগত তেওঁলোকো থাকিব অতি সোনকালে আপোনালোকক আমি জনাব পাৰিম কেনেকুৱা চৰিত্ৰটো আপোনাৰ নিজৰ কেনেকুৱা ধৰণৰ লাগিছে কেৰেক্টাৰটো ভেৰিয়েশ্যন আছে দুটা ষ্টেজ আছে কেৰেক্টাৰটোৰ আৰু দুটা ষ্টেজত এনেকুৱা ধৰণৰ চৰিত্ৰ কৰিব পালে মোৰ ভাল লাগে এনেকুৱা মই আশা কৰি আছিলোঁ আৰু এই অভিজিৎ ভট্টাচাৰ্যই ক'লে আৰু তেওঁলোকেও প্ৰযোজক পাতকৈ মোক যেতিয়া চৰিত্ৰটো ক'লে যথেষ্ট চেলেঞ্জিং চৰিত্ৰ আৰু সেইকাৰণে চিনেমাখনৰ নাম চেলেঞ্জ আৰু দুটা ষ্টেজত যেতিয়া আৰু ছবিখন লক্ষ্ণৌ কেলকাতা তাৰপিছত হায়দৰাবাদ ৰামোজী ফিল্ম চিটিত 50% এখন ছবি মই যেতিয়া কৰিব গৈছোঁ আমি জানো যে ৰামোজী ফিল্ম চিটিত দুদিন বা চাৰিদিন শ্বুটিং কৰা মানে বহুত টকা আহি পৰে তেওঁলোকে 50% শ্বুটিং তাত কৰিব ফাইট কৰিব ৰাজেশ খান্নানে আৰু গগৈ প্ৰথমবাৰ কাৰণে যিজন ডি অ' পি তেওঁ প্ৰথমবাৰ মোৰ লগত কাম কৰিব আৰু টেকনিকেলি এখন ভাল ছবি কৰিবৰ কাৰণে চেষ্টা কৰিছে আৰু মই আশাবাদী যে ছবিখনে এটা নতুনত্ব আনিব পাৰিব আৰু বম্বে ইণ্ডাষ্ট্ৰীৰ লগত জড়িত অতি সোনকালে আপোনালোকক জনাম যে এজন প্ৰতিষ্ঠিত অভিনেত্ৰী থাকিব আৰু অভিনেতা এজন থাকিব নেগেটিভ চৰিত্ৰটোৰ কাৰণে সকলোৱে চিনিও পায় কিন্তু এতিয়া এনাউন্স নকৰোঁ যিহেতু প্ৰযোজকে কৰা নাই যিহেতু তেওঁলোকৰ ডেটছবিলাক কিবা খেলিমেলি হৈ আছে এইটো ডেটছবিলাক মিলালে আপোনালোকক অতি সোনকালে আপোনালোকক মাতি গোটেই ডিটেইলছটো আপোনালোকক দিব পাৰে শুভেচ্ছা জনাইছোঁ আপোনালোকে বহুত সময় আহি ইয়াত ছবিখনৰ বিষয়ে জনাবৰ কাৰণে চেষ্টা কৰিছে পুনৰ ধন্যবাদ জনাইছোঁ চেলেঞ্জৰ পৰিয়ালৰ তৰফৰ পৰা ধন্যবাদ পৰা আমাৰ এই অপূৰ্ব আমাৰ চৌপাশ অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ সকলোবিলাক এখন ভাল ছবি বা ভাল চলচ্চিত্ৰ উদ্যোগৰ বাবে আছেই এতিয়া বাহিৰৰ প্ৰযোজক গোষ্ঠী অহাটো এক শুভ লক্ষণ আৰু আজিৰ ছবি যতীন বৰাক মধ্যমণি হিচাপে লৈ চেলেঞ্জ বুলি যি ছবিখন নিৰ্মাণ হ'বলৈ আগবাঢ়িছে ভাৰতৰ বিভিন্ন ভাষা উপভাষালৈ ইয়াক অনুদিত কৰি ডাব কৰি কৰা হ'ব বুলি জানিবলৈ পাই আৰু ভাল পাইছোঁ আমি আৰু গতিকে আমাৰো চৰকাৰৰ ফালৰ পৰা যৎপৰোনাস্তি ৰাষ্ট্ৰীয় চেষ্টা কৰি থকা হৈছে বিজেপি গভৰ্ণমেণ্ট অহাৰ পিছতহে চলচ্চিত্ৰ নীতি অসমত প্ৰযোজ্য হৈছে আৰু আপোনালোকে জানে এটা খুব শুভ সংবাদ যে আমাৰ অসমত চলচ্চিত্ৰৰ গুণগ্ৰাহী দৰ্শক আছে যদিও চিনেমা হলৰ সংখ্যা একেবাৰে কম বাবে দৰ্শকে চাবলৈ নাপায় উদাহৰণস্বৰূপে আপোনালোকে চাওক কাজিৰঙাৰ পৰা শিৱসাগৰলৈকে বা যোৰহাটলৈকে ইমান 200 কিলোমিটাৰ ৰাস্তাত এটাও চিনেমা হল নাই গতিকে তাৰ বিপৰীতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে ইতিমধ্যে ঘোষণা কৰিছে যাতে প্ৰত্যেকটো সমষ্টিত প্ৰথম পৰ্যায়ত যাতে এটাকৈ চিনেমা হল হয় আৰু তাৰ বাবে এইবাৰ বাজেটত 50টা চিনেমা হলৰ বাবে
25 কোটি আসুতিকৈ ধন ধৰ্য কৰা হৈছে তাৰ ওপৰত আৰু এটা শুভ সংবাদ কালি বিধানসভাত মই উপস্থিত দৰ্শকৰ গেলেৰীত উপস্থিত হৈ যেতিয়া শুনিছিলোঁ মুখ্যমন্ত্ৰী মহোদয়ে তেখেতৰ ভাষণত বিভিন্ন দিশ সামৰাৰ লগতে চলচ্চিত্ৰৰ দিশটো সামৰি লৈছিল আৰু তেখেতে কৈছিল যে এই 50 লাখ টকাৰ ওপৰত তেখেতে আহ্বান জনাইছিল যে বিধায়কসকলেও তেখেতসকলৰ পুঁজিৰ পৰা এই 50 লাখ টকাত আৰু যাতে ধন দিয়ে তাৰ ওপৰত প্ৰয়োজন সাপেক্ষে যদি আৰু ভাল গুণগত মান সম্পন্ন কৰিবলগীয়া হয় আৰু ধন ৰাজ্য চৰকাৰে দিব গতিকে এগৰাকী তেনেধৰণৰ শিল্পী সুলভ মনৰ অধিকাৰী মুখ্যমন্ত্ৰীৰ পৰা আমি বহু আশা কৰিছোঁ আৰু ব্যৱহাৰিকভাৱে তেওঁ দিছে নিৰ্মীয়মান চলচ্চিত্ৰলৈ 10 লাখ টকা প্ৰদান কৰা চলচ্চিত্ৰ উদ্যোগৰ বাবে 70 লাখ 80 লাখ টকা দিয়াৰ চিন্তা কৰা চলচ্চিত্ৰ নীতি ইয়াত আৰম্ভ কৰা এইখিনি আমি ভাবোঁ যে অসমে চলচ্চিত্ৰ আগবাঢ়ি যাব আৰু এয়ে আমাৰ এগৰাকী সাধাৰণ চলচ্চিত্ৰ ৰক্ষক হিচাপে বা চলচ্চিত্ৰ উদ্যোগটোৰ লগত ময়ো বিগত 2-3 দশক জড়িত সেয়েহে এগৰাকী দৰ্শক বা এগৰাকী গুণগ্ৰাহী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তথা অসম চৰকাৰক মই ধন্যবাদ জনাইছোঁ এগৰাকী সাংসদ হিচাপে নহয় এগৰাকী দৰ্শক হিচাপে সময় দিয়াৰ বাবে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আই নাও ইনভাইট অন দিছ ৰেচপেক্টেড মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট শ্ৰী বি ৱেলকাম অন ষ্টেজ ছুপাৰষ্টাৰ যতীন বৰা তেখেতসকলৰ আসন গ্ৰহণ কৰিবলৈ বিনম্ৰ অনুৰোধ জনাইছোঁ পরিচালক হিসাবে ইমান সহজ কথা নহয় কেনেকুৱা অলপ অভিজ্ঞতা বহুত ভালো লাগি আছে এইটো এটা বহুত ডাঙৰ ফিল্ম আছিলে অলপ নাৰ্ভাছো হৈ আছোঁ বাট কথাটো যিহেতু আমাৰ ছবিখনৰ টাইটেল চেলেঞ্জ চ' আমাৰ গোটেই টিমটোৱে আমি এটা চেলেঞ্জ হিচাপে লৈছোঁ যে এখন ছবি ভালকৈ কৰিম আৰু ৰাইজক অলপ নতুন সোৱাদেৰে ছবি এখন দিবলৈ চেষ্টা কৰিম যিহেতু আমি পেন ইণ্ডিয়া ভাবিছোঁ চিনেমাখন ত' আমি অলপ কষ্ট কৰিব লাগিব বহুত এইটো এটা মানে আমাৰ কাৰণে বহুত বিগ অপৰচুনিটিও হয় আৰু স্পেচিয়েল থেংকছ আমাৰ মাছমিত ছাৰক আৰু হাফিজুল্লাক আমাৰ টিমটোক ভৰসা কৰি আমাক ইমান আগুৱাই লৈ অহাৰ কাৰণে বাকী সেয়ে আমি আমাৰ ফালৰ পৰা ফুল ছাপোৰ্ট হেৰিত কাম কৰিম জোচত আৰু বাকী ৰাইজে আমাক ছাপোৰ্ট কৰক সকলোৱে আমাক ছাপোৰ্ট কৰক আমি খালি এতিয়া ছাপোৰ্টটোহে বিচাৰিছোঁ আৰু চবৰ পৰা আৰু আমি আমাৰ কাৰণে এইটো এটা বহুত ডাঙৰ চেলেঞ্জ চ' ইমানে থেংক ইউ जितना चीज है वो सब कुछ एक चैलेंजेस ही कुछ भी जो है मतलब एकदम प्रैक्टिकल नहीं होगा जितने भी चीज़ें रहेगा सब अनप्रैक्टिकल जैसा दिखेगा कि हर चीज़ एक चैलेंज है उसी हिसाब से कर रहे हैं बहुत अच्छी मूवी को हम लोग बनाना चाह रहे हैं यह जो मूवी है पैन इंडिया हम लोग रिलीज करेगा अलग अलग लैंग्वेज में इसको बनाएंगे और कोशिश करने की बहुत बेहतर बजट बिग बजट मूवी है आप के लिए नियर अबाउट अभी आपको मैं बोल नहीं सकता हूँ
ये तो बिग बजट मूवी তেখেতৰ নাম সদায় উজ্জ্বলি থাকে অভিজিৎ শর্মা ডাঙৰীয়া তেখেতে এনআরসিক লৈ এখন সিনেমা আৰু নিৰ্মাণ কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী ছবিখনৰ পৰিচালনাৰ দায়িত্ব লৈছে এনজে আৰু তেওঁৰ দলটোৱে এনজে আৰু তেওঁৰ দলটোৱে এটা যুৱ পৰিচালকৰ এটা দল তেওঁলোক খুব ইনোভেটিভ চিন্তাৰ